নিজে অভিনয় কৰা সিনেমা উপভোগৰ বাবে প্ৰথমবাৰলৈ সিনেমা হললৈ আহিল মৰিগাঁৱৰ এজন অখ্যাত যুৱক তাকো বলিউডৰ সিনেমা সিনেমাখনত অভিনয় কৰিছে খুদ বলিউড ষ্টাৰ আয়ুষ্মান খুৰানাই যুৱকজন হৈছে মৰিগাঁৱৰ মানিপুৰৰ 17 বছৰীয়া পৰাগ মেথি যুৱকজনে জীৱনকালত সিনেমা হলত কোনো দিনে তেওঁ সিনেমা উপভোগ কৰি পোৱা নাছিল আৰু তাতোকৈ ডাঙৰ কথা হৈছে সিনেমাখনৰ পোষ্টাৰত আয়ুষ্মান খুৰানাৰ সৈতে এই অখ্যাত যুৱকজনৰ ফটোও স্থান পাইছে বাহৰ তলত জিম কৰি ভাইৰেল হোৱা ভিডিঅৰ পৰা বলিউডে বিচাৰি উলিয়াইছিল এনে একাংশ যুৱকক যি হৰি চৰ্চাত পাকৈত দৰিদ্ৰ পৰিয়ালৰ সন্তান পৰাগে ছবিখনত অভিনয় কৰি পোৱা পইচাৰে কিনিছিল এটা মোবাইল ফোন আৰু এই অনেক নামৰ যিখন ছবি সেই ছবিখন আয়ুষ্মান খুৰানাই অভিনয় কৰা সেই ছবিখনত অভিনয় কৰিবলৈ সুযোগ পাইছে পৰাগে পৰাগ মেধিয়ে আৰু অখ্যাত গাঁৱৰ এগৰাকী যুৱক নিজে অভিনয় কৰা এই ছবিখন চাবলৈ আহিছে আৰু এটা সময়ত যিহেতু কিছু ভিডিঅ' ভাইৰেল হৈ পৰিছিল এই কভিডৰ সময়ছোৱাতে যুৱকসকলে কি কৰি আছিল তাকে লৈ তেওঁলোকে বিভিন্ন ধৰণৰ যিহেতু ভিডিঅ' তেওঁলোকে দিছিল গতিকে এনেধৰণে ছ'চিয়েল মিডিয়াত তেওঁলোকৰ ভিডিঅ'সমূহ ভাইৰেল হৈছিল আৰু তেনেকুৱা ভিডিঅ'ৰ পৰা বলিউডে বাছি উলিয়াইছিল এনে একাংশ যুৱকক তাৰ ভিতৰত আছিল পৰাগ মেধি আৰু অনেক ছবিখন যিহেতু উত্তৰ পূৰ্বাঞ্চলৰ কিছু কথালৈ যিহেতু নিৰ্মাণ কৰা হৈছে কিছু প্ৰসংগলৈ গতিকে বিষয়বস্তু উত্তৰ পূৰ্বাঞ্চলক লৈ গতিকে তাত পৰাগ মেধিয়ে স্থান পাইছে আনকি পোষ্টাৰখনতো পৰাগ মেধিয়ে স্থান পাইছে যথেষ্ট উৎফুল্লিত পৰাগ অখ্যাত গাঁৱৰ পৰা বলিউডত খোজ দিয়া যুৱক পৰাগ আমাৰ লগত উপস্থিত আছে তেখেতৰ মুখৰ পৰা জানিবলৈ চেষ্টা কৰিম পোনপটীয়াভাৱে তুমি বলিউডৰ ফিল্মত ইতিমধ্যে খোজ পেলাইছা ভৰি দিছা কেনেকুৱা অনুভৱ কেনেকুৱা আৰু তুমি ক'ৰ পৰা আৰম্ভ কৰিলা অনুভৱটো মোৰ বহুতেই ভাল লাগিছে বহুত বহুত ভাল লাগিছে প্ৰথমবাৰ এনেকুৱাকৈ বলিউডত চান্স পাইছোঁ মোৰ বহুত বহুত ভাল লাগিছে আৰু তুমি কেনেকৈ তাত পালাগৈ কেনেকৈ তোমাক কেনেকৈ যোগাযোগ ঘটিল তোমাৰ এদিন মই হেৰি ফিল্ডত গৈ আছিলোঁ সদায় প্ৰেক্টিচ কৰি থাকোঁ প্ৰেক্টিচত গৈ থাকোঁতে তেতিয়া মানে আমাৰ বিকাশ বৰদলৈ সি মোক কণ্টেক্ট কৰাই দিলে বিকাশ বৰদলৈৰ পৰা মানে হৈ গ'ল সেইটো গুৱাহাটীলৈ মাতিলে মানে অডিশ্যন হৈছিল অনলাইনৰ অডিশ্যন হৈছিল অনলাইনৰ অডিশ্যন হওঁতে তাত ছিলেক্টেড হৈছোঁ তাৰপিছত গুৱাহাটীলৈ মতাৰ পিছত লৈ গ'ল গুৱাহাটীৰ পৰা কাজিৰঙাত শ্বুটিং হৈছিল মানে কোন কোন আছিল এক্টৰ আয়ুষ্মান খুৰানা মানে 31 জনীৰ নামটো অলপ মানে মনত নাই আৰু ডাইৰেক্টৰ অনুভৱ সিনহা ছাৰ কিমান দিন শ্বুটিং কৰিছিলা আৰু কি কি তুমি কি কি ৰোল প্লে কৰিছিলা তাত তাত 15 দিন শ্বুটিং হৈছিল মোৰ ৰোলটো উগ্ৰপন্থী আৰু কেনেকুৱা লাগিছিল তাত থাকি কেনেকুৱা লাগিছিল এনভাইৰনমেণ্টটো কেনেকুৱা আছিল থাকি বহুত বহুত ভাল লাগিছিল যে লাষ্টত অহাৰ দিনাখন মানে ঘৰত আহিব মন যোৱা নাছিল আৰু মানে তাত থাকিব মন গৈছিল আৰু ভৱিষ্যতে তেনেকুৱা কিবা তোমাৰ পৰিকল্পনা আছে নেকি বহুত আছে মানে মোৰ ভৱিষ্যতে এনেকুৱা চিনেমাত মানে আৰু যেতিয়া চান্স পাওঁ তোমাৰ যিখন পোষ্টাৰ বনাইছে পোষ্টাৰ তোমাৰ ছবি আহি তোমাৰ তোমাকো দেখিবলৈ পোৱা গৈছে সেইখিনি সময়ত তোমাক কেনেকুৱা লাগিছিল পোষ্টাৰখন চাই মানে ভাল লাগিছে বহুত বহুত ভাল লাগিছে আৰু তুমি এই যিটো ছাকচেছ হ'লা কোন কোন ইয়াত আৰু কোন কোন আছে আৰু কাক কাক ধন্যবাদ দিবা আমাৰ টীম এটা আছে আল্টিমেট ষ্টাৰ্ছ টীমৰ পৰা মই বহুত পপুলাৰ হৈছোঁ তো টীমটোক মই বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ অন্য খবৰ